हेलो फ्रेंड्स, এতিয়া 9:30 বাজিলে। মই ব্ৰেকফাষ্ট বনালোঁ আৰু এতিয়া মই চাহ খাবলৈ ৰেডি, মানে ব্ৰেকফাষ্ট খাবলৈ ৰেডি। গা পা ধুলোঁ আৰু ৰাতিৰ পৰা কাৰেণ্টে নাই। মই বেকগ্ৰাউণ্ডটো দেখি গম পাইছে কিজানি মই ঘৰৰ পৰা আহিলোঁ, ক্লাছ কৰি পৰহি আহিলোঁ। পৰহি আহি জানে আপোনালোকে ক'ৰবাত গ'লে আহি ইমান লেতেৰা পেতেৰা হৈ থাকে। ইমান কেইদিন নাই ঘৰত, 8-9-10 দিন মানে নাই। সকলোখিনি ধুই মেলি চাফা চফা কৰি ল'লোঁ। ভিডিঅ' আৰম্ভ কৰাই নাই, ভাবিছোঁ ৰৈ থাকিলে ভিডিঅ'টো ৰৈয়ে থাকে, ভিডিঅ' দিয়া নহয়। সেয়েহে ভাবিলোঁ ভিডিঅ'টো মই আজিৰ পৰাই আৰম্ভ কৰি দিওঁ। আৰু কাৰেণ্টটো নাই, ৰাতিৰ পৰা বৰষুণ দি আছে। চাওঁ কি হয় কি নহয়, পিছত দেখা যাব। যিখিনি পাৰোঁ মই ৰেকৰ্ড কৰি ৰাখিম যদি ইনভাৰ্টাৰৰ চাৰ্জ থাকে। আৰু আজি হৈছে আপোনাৰ বৃহস্পতিবাৰ। মাইনা উঠা নাই, মই চাহ তাহ ৰেডি কৰিলোঁ, মই খাওঁ। ঠিক আছে, ভিডিঅ'টো চাই থাকিব আৰু শেষলৈ চাই থাকিব। কিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম। মই এতিয়া চাহটো খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাম। ফ্ৰেণ্ডছ, মোটামুটি 11:30 বাজিলে। এইখিনিত দেখিছেনে অলপ অলপ ৰ'দ ওলাইছে, অলপ অলপ ৰ'দ ওলাইছে। ৰ'দে নাই, বৰষুণ দি পথাৰ একদম ভৰ্তি পানীৰে চাওকচোন। এয়া লগতে মোৰ চেনেল শবনম লাইফষ্টাইললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। নতুন এটি ভিডিঅ'লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু এয়া মই জিকা কাটিব লৈছোঁ। যিহেতু মই জিকাৰে মাছ বনোৱা কথা আছে, ভাবিলোঁ মই ভিডিঅ'টো এতিয়াৰ পৰা আৰম্ভ কৰি দিওঁ। ভিডিঅ'টো শেষলৈ চাই থাকিব, লগতে কেনেকুৱা পাই জনাবলৈ নাপাহৰিব। ঠিক আছে, তেতিয়াহ'লে জিকাকেইটা কাটি লওঁ ব'লক, আৰু লগতে মই ভিডিঅ'টো আৰম্ভ কৰোঁ। এটা যি ঘটনা হৈছে, এইফালে মেচিনডালৰ পাইপেৰে নিগনিয়ে কিবা সোমাইছে ভিতৰত। মই ঢাকনিখন খুলি পেলাই একো কথা ক'ব নোৱাৰিলোঁ, মনে মনে থাকিলোঁ। এনেকুৱা বেয়া গোন্ধ মুখেৰে সোমাই যায় যে। এয়া দেখিছেনে ক'লা ক'লা এইটো কোণত, সেয়া এইবিলাক চব লেতেৰাবিলাক সেই পাইপডালেৰে সোমাই নিছে আৰু কিবা মৰি আছে চাগে, এনেকুৱা বেয়া গোন্ধ। এইখিনি মই পটাপট চাফা কৰি লওঁ, তাৰপিছত আপোনালোকক মই জনাম। এয়া দেখিছেনে কেনেকুৱা উৎপাত এইবিলাকৰ। বাবা কি আনিছে পাপাই? পাপাই কি আনিছে আম্মা? বাহ বাহ বাহ, চাওক বাহ বাহ, তামাম খাত ব্যস্ত একদম। খাই থাকা খাই থাকা খাই থাকা নুনু, খাই থাকা। বি চেষ্টা কৰিলেহে পাৰবা তুমি বাবা। হ'ব, ফাৰ্ষ্ট এনেকৈ হ'লেও কথা নাই। চি ধুনু বাবা, চি হোৱা নাই তোমাৰ, চি হোৱা নাই, বি লেখলা তুমি বাবা। মই দি আছোঁ ৰ'বা। আৰু এয়া প্ৰায় 12টামান বজাত মাইনাৰ যেতিয়া মন তেতিয়াই বহীখন উলিয়াই লিখিবলৈ ধৰে। তাই এনেদৰে বোলে ABCDখন লিখে। মই তাকে চাই আছিলোঁ। তাই চেষ্টা যে কৰিছে, সেয়ে বহুত তাই চেষ্টা কৰি আছে আৰু এইবিলাক তাই এনেকৈ লিখি আছে। মই শিকাই অলপ অলপকৈ দিছোঁ। তাই পাৰিছে আৰু Fলৈকে লিখিছে তাই। যেতিয়া মন তেতিয়াই বহীখন উলিয়াই আৰু কয় যে মা মই পঢ়িম। ঠিক আছে, ভুলবিলাক তেতিয়াহে ঠিক হ'ব ন। সেয়েহে মই তাইক যিমানখিনি পাৰে লিখি থাকিবলৈ দি দিছোঁ। ক'বলৈ জানে বাৰু তাই। আৰু এইফালে দাদাই মাছ দি পঠাইছে, এইখিনি মই বাছি ল'লোঁ। আৰু এতিয়া এইখিনি মই ফাৰ্ষ্ট ফ্ৰাই কৰি ল'ম, যিহেতু আৰু মাইনাই ফ্ৰাই কৰা মাছখিনি খাই ভাল পায়। সেয়ে ঠিক আছে, মই মাছখিনি পটাপট ফ্ৰাই কৰি লওঁ, তাৰপিছত আপোনালোকক লগ পাম। এয়া আমাৰ এঞ্জেলিনা আয়াত আহমেদ। আৰু এইফালে মই মাছ ফ্ৰাই কৰি আছোঁ, লগতে এফালে মই ভাত উঠাই দিছোঁ আৰু জিকাও কাটি আছোঁ। এয়া মোৰ মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। মাছখিনি মই তুলি লওঁ, তাৰপিছত জিকাখিনি বনাম। এইফালে যিহেতু মোৰ আজি দৌৰা দৌৰি হৈছে, মানে মই বেছিভাগ তেনেকুৱাই কৰোঁ। আপোনালোকে এনেকুৱা কৰেনে জনাবচোন। মই একেলগে জিকাৰ লগত পিঁয়াজো কাটি দিছোঁ আৰু জলকীয়া প্ৰয়োজন অনুসৰি দি দিছোঁ। যিমানটো খায় এনেদৰে মই কাটি লওঁ। আপোনালোকে এনেকুৱা কৰেনে জনাবচোন। কিন্তু সোৱাদটো ছেম তেনেকুৱাই লাগে, মানে তেলত যে পিঁয়াজ আৰু জলকীয়াখিনি আগত দি বনালে যেনেকুৱা লাগে, এনেকৈ বনালে তেনেকুৱাই লাগে। একেলগে মই এইখিনি কাটি একেলগে মাছ ফ্ৰাই কৰা তেলতে বহাই দিছোঁ। আৰু ইয়াত মই প্ৰয়োজন অনুসৰি নিমখ, হালধি গুড়ি আৰু জিৰা গুড়ি দি দিম আৰু অকণমান ধনিয়া গুড়ি দিম। আৰু এইখিনি মই ঢাকন লগাই লগাই কম জুইত ভাজি থাকিম। এইখিনি হৈয়ে যাব আমাৰ। ইফালে মোৰ ভাতৰ চিটিও আহিলে আৰু মই এয়া জিকাখিনি ঢাকন লগাই লগাই ভাজি থাকিম কম জুইত। জিকাখিনি আমাৰ ৰেডি হৈ যাব। মই আৰু এইফালে যে মই মাছখিনি ফ্ৰাই কৰি ৰাখিছিলোঁ, তাৰে মই কেইটামান পিঁয়াজেৰে ভাজিম। যিহেতু মই পিঁয়াজেৰে ভাজিলে মাছখিনি খাই ভাল পাওঁ। আৰু আৰু মাইনায়ে অকল ফ্ৰাই কৰা মাছে খাব। আৰু এয়া জিকা দেখিছেনে হৈয়ে গ'ল আমাৰ প্ৰায়। যেতিয়া জিকাখিনি হ'বৰ টাইম হ'ব, তেতিয়া মই ইয়াত 3টামান
3-4টামান মাছ পেলাই দিম, তেতিয়া জিকাখিনি খাই সোৱাদ লাগে, মিঠা মিঠা লাগে, মাছৰ এটা ভাৱ আহে। এইফালে মোৰ জিকাখিনি হৈ গ'ল, মই ঢাকোন লগাই থৈ দিম। এইফালে মই জিকা বনোৱা কেৰাহীটো মই ধুই লোৱা নাই। জিকাখিনি থৈ পেলাই মই ইয়াত 2টা পিঁয়াজ দিছোঁ সৰু সৰুকৈ কাটি, আৰু এইখিনি গৰম হোৱাৰ পিছত মই ইয়াত প্ৰয়োজন অনুসৰি অকণমান তেল দি ল'ম, যিহেতু মোৰ কাৰণেহে এইখিনি বনাই আছোঁ। আৰু তেল দি পেলাই ভালদৰে লৰাই ল'ম, আৰু ইয়াত মই প্ৰয়োজন অনুসৰি নিমখ দি লৈছোঁ। আৰু যেতিয়া ৰঙচুৱা পৰিব এইখিনি, তেতিয়া মই ইয়াত আগতীয়াকৈ ভাজি ৰখা মাছখিনি দি দিম, আৰু ৰঙচুৱা হোৱালৈকে ভাজি থাকিম, আৰু এইখিনি হৈয়ে যাব। আৰু এইফালে মাছখিনি মোৰ প্ৰায় ৰেডি হৈ গ'ল। মাছখিনি দেখিছেনে কিমান ধুনীয়া হৈছে, মাছখিনি খাবলৈ তেনেকুৱা ভাল লাগে। লগতে মাছখিনি মই বাতি এটাত উঠাই ল'ম। এয়া মাছখিনি দেখিছেনে, হৈ গ'ল মাছ ৰেডি। যেতিয়া 2:30 বাজি গ'ল, আজি বহুত দেৰি হ'ল। এতিয়া ভাত খাওঁ, ভাতকেইটা ৰেডি হ'ল। আৰু কিয় দেৰি হ'ল আপোনালোকক মই দেখুৱাম। মানে কি হ'ল, মোৰ ৱাশ্বিং মেচিনটো কিবা এটা প্ৰব্লেম হৈছিলে, মই জনাওঁ আপোনালোকক কি হৈছিলে। সেইবিলাক ঠিক ঠাক কৰোঁতে আজি 2:30 বাজি গ'ল। ভাত তাত হ'ল, মাইনাক গা ধুৱাই আনিলোঁ, আৰু এতিয়া ভাতকেইটা খাওঁ, বহুত ভোক লাগিছে। ভাতটো খাই লওঁ, তাৰপিছত আপোনালোকক কথাখিনি কৈ দিম মই কি হ'ল। আৰু ব'লক মই কি বনাইছোঁ দেখুৱাওঁ। মাছ পিঁয়াজেৰে ভাজিছোঁ, আৰু এইখিনি ফ্ৰাই কৰিছোঁ। ৰ'বা। আৰু এইখিনি জিকাৰেও মাছ বনাইছোঁ, আৰু এয়া দালি। এতিয়া আমি পটাপট ভাতকেইটা খাই লওঁ দিয়ক, যিহেতু আঞ্জাবিলাক বহুত ধুনীয়া, ৰৈ থাকিব নোৱাৰোঁ আৰু। ফ্ৰেণ্ডছ, ৰ'বা মা, ভাতকেইটা খাই লওঁ পটাপট ন। এই মাছ ভাজা দেখিলে আৰু ভাত খাব ৰখি থাকিব পাৰি, এনেকুৱা সোৱাদ হৈছে, বাপৰে বাপ। মজা। আহক। আপোনালোকক বহুত দেৰি পিছত লগ পাই আছোঁ, যিহেতু বতৰটো বেয়া। বতৰ চাই মটৰ ভাজিছোঁ, লগতে গাখীৰ দিয়া চাহৰ লগত আমি জুতি লওঁ, তাৰপিছত আপোনালোকক লগ পাম। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া 7:30 বাজিলে। আপোনালোকক বহুত দেৰি পিছত লগ পাই আছোঁ, আৰু এতিয়া দুপৰীয়া ভাত তাত খাই আকৌ ভিডিঅ' কৰা নহ'লে। লগতে আপোনালোকক মই কৈছিলোঁ নহয়, দুপৰীয়া বহুতখিনি কাম কৰোঁতে, কিবাকিবি কাম কৰোঁতে দেৰি হ'ল ভাত খাওঁতে। আৰু শুই উঠিয়ে মটৰ ভাজিলোঁ, মটৰ ভিজাই থৈছিলোঁ। মটৰ ভাজিৰে মটৰখিনি ভাজি চাহ খালোঁ। লগতে এতিয়া মাইনাক পঢ়াই আছোঁ, আৰু ভাত তৰকাৰী মানে মাংস অলপ বনাই আছোঁ, চিকেন বনাই আছোঁ, আৰু লগতে মাইনাক পঢ়াই আছোঁ। তাইক কিবা লিখিবলৈ দিছোঁ, তাই বহুত ভাল পায় এতিয়া লিখাৰ কাৰণে, ইমান আগ্ৰহ হৈছে, ভাল লাগে মোৰ। ABCD মানে লিখি আছে, ABCDখন Fলৈকে লিখি আছে। আৰু মই আপোনালোকক জনাব খুজিছোঁ যে মোৰ ৱাশ্বিং মেচিনটো যে যোনখিনি ড্ৰায়াৰ, মই যোনখিনি কাপোৰখিনি শুকাই, সেইখিনি ঠাইৰ কিবা পাইপডালেৰে পানী যোৱা পাইপডালেৰে তাৰমানে নিগনি নে কি সোমাই পেলাই কিবা কুটি পেলাইছে, আৰু সেই ফুটাটোৰে মানে পাইপডালৰ ফুটাটোৰে গোটেই লেতেৰাবিলাক নি কিনে য'ত মানে কাপোৰখিনি শুকাওঁ, তাৰ তলত মেচিনটোৰ তলেৰে সেই প্লাষ্টিকখনৰ তলেৰে ইমানমান জাবৰ থৈ দিছে। ইমানমান এনেকুৱা গোন্ধ, মই আপোনালোকক দেখুৱাম এনেকুৱা। আৰু এইফালে এয়া যে ফুটাটো দেখিছে, এইফালেৰে নিগনিটো সোমাই গৈছে, আৰু সকলোফালে লেতেৰাবিলাক তেনেদৰে সোমাই নি পেলাই ইয়াতে জমা কৰি ৰাখিছে। আৰু এইখিনি মই এতিয়া সকলোখিনি চাফা কৰি ৰাখিছোঁ, চাৰ্ফেৰে ধুইছোঁ, এতিয়া ঠিক হৈছে। লগতে এয়া চিকেন বনাই আছোঁ। ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰো। ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।